হৰাঞ্চ জিলা ফাতেমাবাদ চাহ বাগিচাত এয়া আজিৰ কথা নহয় আচলতে বিভিন্ন সময়ত ফাটেমাবাদ চাহ বাগিচাৰ শ্ৰমিকসকলৰ বিৰুদ্ধে মালিক পক্ষ কিম্বা বাগিচাখনৰ পৰিচালনা পৰিচালকে বিভিন্ন ধৰণৰ অভিযোগৰ ভিত্তিত বিভিন্ন ধৰণৰ প্ৰক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে তাৰ মাজতে কালি ফাটেমাবাদ চাহ বাগিচা বা বনাছৰ সম্পৰ্কত এ চি এম এছে বনাছৰ পৰা এ চি এম এছে দুশ পঞ্চাছ টকাকৈ কাটি লোৱা সন্দৰ্ভত আমি বাতৰি প্ৰকাশৰ বাবে কেইগৰাকীমান চাহ শ্ৰমিকৰ পৰা আমি মন্তব্য লৈছিলোঁ আৰু এই মন্তব্য প্ৰদান কৰাৰ পিছতে এন ডি টুৱেণ্টি ফ'ৰৰ আগত মন্তব্য প্ৰদান কৰাৰ পিছতে এই দুগৰাকীকৈ চাহ শ্ৰমিকক ইতিমধ্যে অব্যাহতি দিয়া এক জননী জাৰি কৰিছে বাগিচা কৰ্তৃপক্ষই এই সন্দৰ্ভত আমি স্থানীয় আচান এটা আছে আমাৰ এইটো আমি জানিবলৈ চেষ্টা কৰিম দাদা এন ডি টুৱেণ্টি ফ'ৰত কালি বাতৰি প্ৰকাশ হৈছিলে তাৰপিছতে হয় এইটো খুব দুৰ্ভাগ্যজনক যোৱাকালি যিটো বাতৰি প্ৰকাশ কৰিছে আপোনালোকে তাত সেইটো মানে এগেইনষ্টত দুজন শ্ৰমিকক মানে বহিষ্কাৰ কৰা হৈছে এজন হ'ল শুকৰাম পৰ্যা আৰু নীলিমা তো এইটো আমাৰ কাৰণে খুব দুৰ্ভাগ্যজনক যে প্ৰায়্য অধিকাৰৰ মাত মাতাৰ কাৰণে শ্ৰমিকসকলক যে আজিকালি মানে কামৰ পৰা আঁতৰাই দিয়া হয় এইটো আমাৰ কাৰণে খুব দুখজনক আৰু এইটো এটা মানে বাগিচাৰ এটা দমন নীতি চলি আছে বুলি আমি ক'ব লাগিব কাৰণ যিখিনি আজি ফাটেমাহ চাহ বাগিচাই হওক বা গোটেই অসমত যিটো অৱস্থা হৈছে শ্ৰমিকৰ আজি যদি শ্ৰমিকে মাত মাতিব গৈ কিনে যদি মালিক পক্ষ শ্ৰমিকক কামৰ পৰা বহিষ্কাৰ কৰি দিয়া হয় তেতিয়াহ'লে মানে ইয়াৰ ইয়াতকৈ দুৰ্ভাগ্যজনক ৰোগ একো নহয় মানে চিধা চিধিকৈ ক'বলৈ গ'লে মানে মালিক পক্ষই আমাক একদম দমন নীতি কৰি কিনে সিহঁতে শোষণ কৰিব খুজিছে এই যে এছ এম এছ এ টকা লয় ইয়াৰ পূৰ্বতে এশ বিছ টকাকৈ লৈছিল বুলি আমি য অভিযোগ পাইছোঁ এইবুলি আঢ়ৈশ টকাকৈ ল'বা লোৱাৰ এটা কথা যা যা চলিছিলে তেনে সময়তে মন্তব্য প্ৰদান কৰিছিলে অসন্তুষ্টি প্ৰকাশ কৰিছিলে শ্ৰমিকসকলে ইয়াৰ পিছত এইবোৰ কিবা সম্ভৱ নাই এইবোৰৰ কথা হয় শ্ৰমিকে অসন্তুষ্টি প্ৰকাশ কৰাটো এইটো মানে জেনুন জেনুন কথা কাৰণ যোৱাবেলি আমি দেখিবলৈ পাইছোঁ এশ বিছ টকা কাটিছিল আৰু এইবাৰ একেবাৰে বঢ়াই কেনে আঢ়ৈশ টকা মানে এ চি এম এচ এ এজন শ্ৰমিকৰ পৰা কাটি আছে আজি যদি চাই এছ ই এম এছে আমাৰ বাগিচা অঞ্চলত একো কামেই কৰা নাই শ্ৰমিকৰ হৈ একো কামেই নকৰে সিহঁতে অকল দিছপুৰত বহি বহি ইয়াৰ পৰা কালেকশ্যন কৰি লৈ যায় আৰু শ্ৰমিকৰ একো কামেই নকৰে সেইটো কাৰণে শ্ৰমিকৰ অলপমান খুব আছে এছ এম এছৰ প্ৰতি যাৰ বাবে শ্ৰমিকে অলপমান খুব উজাৰিছে আৰু যিটো আঢ়ৈশ টকা আঢ়ৈশ টকাটো খুবেই এমাউণ্ট অলপ বেছি হয় যাৰ কাৰণে শ্ৰমিকে অলপ প্ৰতিক্ৰিয়া কৰিছে তো এইটো মই ভাবোঁ যে এই প্ৰতিক্ৰিয়া কৰাত যদি শ্ৰমিকে বহিষ্কাৰ হ'ব লগা হয় তেতিয়াহ'লে এ চি এম এছৰ কাৰণেও আৰু সমূহ শ্ৰমিকৰ কাৰণে এইটো এটা খুব দুৰ্ভাগ্যজনক কথা এই এ চি এম এছ এ এই যিসমূহ ঘৰ কাম কৰি আহিছে পূৰ্বতে বিভিন্ন ধৰণৰ তেনেকুৱা কাম কৰি আহিছে এই টকাসমূহ আচলতে ক'লৈ যায় কি কৰে টকাসমূহ কিবা আপোনালোকে জানে নেকি যিহেতু পূৰ্বতে তেনেদৰে টকা দি আহিছে আচলতে আমি যদি গোটেই অসমৰ এটা কেলকুলেশ্যন কৰি চাওঁ পোন্ধৰ কোটিৰ কোটিতকৈ মানে আজিৰ ডে'টত যিটো আঢ়ৈশকৈ সিহঁতে কৰিছে পোন্ধৰ কোটিতকৈ অধিক মানে কালেকশ্যন হয় কিন্তু শ্ৰমিকৰ হৈ আজিলৈকে আমি একো কামেই মানে উন্নয়নমূলক কাম কৰিছে না শ্ৰমিকৰ হৈ কিবা এটা কাম কৰিছে পোন্ধৰ কোটি চিধা চিধিকৈ ক'ব গ'লে যিবিলাকে বৰমূৰীয়া দিছপুৰত বহি আছে সিহঁতে সেই টকাবিলাক খাই আছে শ্ৰমিকৰ কিন্তু একো কল্যাণ হোৱা নাই ইয়াৰ পৰা এই যে দুগৰাকীকৈ চাহ শ্ৰমিকক অব্যাহতি দিলে আপোনালোকে যিহেতু নেতৃত্ব দি আহিছে চাহ জনগোষ্ঠীৰ লোকসকলক ছাত্ৰ সন্থা হিচাপে কি পদক্ষেপ কি ল'ব আমি মালিক পক্ষক আমি ছাত্ৰ সন্থাৰ তৰফৰ পৰা সকীয়াই দিব খুজিছোঁ যদি আপোনালোকে দুজনকৈ শ্ৰমিক যিটো বহিষ্কাৰ কৰিছে প্ৰাপ্য অধিকাৰৰ মাত মাতাৰ কাৰণে সেই শ্ৰমিকসকলে অনতিপলমে আজিৰ তাৰিখতে সিহঁতক কামত সিহঁতক নিয়োজিত কৰক অন্যথা কিন্তু ছাত্ৰ সন্থাই ইয়াৰ বিপক্ষে এটা মানে জংগী আন্দোলন গঢ়ি তুলিব দাদা এয়া আজিৰ ঘটনা নহয় পূৰ্বতে তেনেধৰণৰ ঘটনা হৈছে চাহ শ্ৰমিকসকলে বিভিন্ন ধৰণৰ অভিযোগ উখাপন কৰি বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে তেনে সময়তে বাগিচা কৰ্তৃপক্ষৰ ফালৰ পৰা অব্যাহতি পত্ৰ দিয়া হয় জাননী জাৰি কৰা হয় পূৰ্বতে তেনেধৰণৰ আমি বিভিন্ন ঘটনা দেখা পাইছোঁ কি ক'বই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া জনাব আমি চিধা স্পষ্ট আদিবাসী ছাত্ৰ সন্থাৰ পৰা কৈ আছোঁ যে যিহেতু শ্ৰমিকসকলে নিজৰ পাইপৰ কাৰণে মাত মাতে আৰু তেখেতে এনেকুৱা ন'টিছ পায় এই ন'টিছখন একদম স্পষ্ট কথা যে এনেকুৱা লিগেল ন'টিছ বুলি আমি কেতিয়াও আদিবাসী ছাত্ৰ সন্থৰ পৰা আমি এইটো গ্ৰহণযোগ্য বুলি নকওঁ গতিকে আমাৰ চিধা কথা যে আমাৰ যিবিলাক শ্ৰমিকক বহিষ্কাৰ কৰিছে অতি সোনকালে তেহেঁতক কামত নিয়োগ কৰক নহ'লে আমি আদিবাসী ছাত্ৰ সন্থৰ পৰা স্পষ্ট কথা জুংগী আন্দোলনকৰণ কাৰণে বাধ্যতা হৈ যাম আৰু ইয়াৰ পৰা আমি সুকীয়াই দিছোঁ মালিক পক্ষ মেনেজাৰ পক্ষক যে আমাৰ ফাটেবাট চাহ বাগিচাত এনেকৈ দমন এনেকৈ হিটলাৰ শাসনটো চলিব নালাগে আৰু যিমান আমাৰ দুহেজাৰ তেইছ চনৰ পৰা যিমান ছুটি পইচা হওক পি এফ পইচা হওক অতি সোনকালে বা অতি শীঘ্ৰে দিয়াৰ ব্যৱস্থা কৰক নহ'লে অনা অনাগত দিনত মানে ভয়ংকৰ আমি আদিবাসী ছাত্ৰ সন্থাৰ পৰা আন্দোলন কৰাৰ কাৰণে বাধ্যতা আহোম ইয়াৰ কিন্তু ইয়াৰ দায়ী হ'ব কিন্তু প্ৰশাসন বিভাগ চাহে শ্ৰমিক বিভাগৰ যিবিলাক ডিপাৰ্টমেণ্ট আছে লেবাৰ কমিশ্যনাৰ হওক লেবাৰ অফিচাৰ হওক লেবাৰ মিনিষ্টাৰ হওক আমি ডাইৰেক্ট চিধা কথা আমাৰ আদিবাসী ছাত্ৰ সন্তাৰ পৰা শুকুৱাই দিছোঁ এনেকুৱা যাতে আমাক শ্ৰমিকবিলাকক নিজৰ প্ৰাপ্যৰ কাৰণে মাত মাতাৰ কাৰণে এনেকুৱা যদি ন'টিছ জাৰি কৰ কৰে তেতিয়াহ'লে আমাৰ আদিবাসীৰ পৰা ছাত্ৰ সন্তাৰ পৰা ডাইৰেক্ট শুকাই আনি এইটো আমাৰ কেতিয়াও গ্ৰহণযোগ্য নহ'ব নাভাবোঁ আমি কেতিয়াও গতিকে অতি শীঘ্ৰে আমাৰ যিবিলাক শ্ৰমিকক বহিষ্কাৰ কৰিছে অতি সোনকালে আমাৰ শ্ৰমিকক নিয়োগ কৰিব লাগিব কামত চিধা এইটো কিমানযোগ গ্ৰহণযোগ্য মাত্ৰ এটা দুই মিনিটৰ এটা ভিডিঅ' এটা বাইক শ্ৰমিকসকলে বঞ্চিত হৈ আছে বিভিন্ন ক্ষেত্ৰত যাৰ বাবে এটা এন টি টুৱেণ্টি ফ'ৰৰ আগত এটা বাইক দিছিলে এই বাইকটো কিমান গ্ৰহণযোগ্য আছে একচুৱেলি এইটো হাণ্ড্ৰেড পাৰ্চেণ্টটো গ্ৰহণযোগ্য বুলি আমি কেতিয়াও মানি নল'ম কাৰণ যিহেতু আমাৰ পাপ্যটো পাপ্য মাত মাতাৰ কাৰণে যদি এনেকুৱা যদি আমাক ন'টিছ জাৰি কৰা হয় ছাচপেনচেন ন'টিছ এইটো কোনটো আইনত লিখা আছে গতিকে আমাৰ চিধা কথা যে এইটো আমি হাণ্ড্ৰেড পাৰ্চেণ্টটো গ্ৰহণযোগ্য নহয় বুলি ক'ম চিধা কথা আদিবাসী ছাত্ৰ সন্তাৰ পৰা আমাৰ ডাইৰেক্ট কথা যিটো পাপ পাইপৰ কাৰণে যদি মাত মতা হয় এনেকুৱা ন'টিছ যদি আমি ছাত্ৰ সন্তাৰ পৰা শুনিবলৈ পাম বা দেখিবলৈ পাম তেতিয়াহ'লে আমি এইটো কেতিয়াও একচেপ্ট নকৰোঁ আৰু এইটো গ্ৰহণযোগ্য একদম খটাং নহয় বুলি চিধা কথা আমাৰ ছাত্ৰ সন্ত্ৰৰ পৰা যেনেকুৱা ন'টিছ দিছে এনেকুৱা দুনাই কামত নিয়োগ কৰক আমাৰ পৰা এয়াই নহয় বিভিন্ন সময়ত পি এফ ধন মুকলি নিদিয়ে ৰেচনৰ পৰা বঞ্চিত চিকিৎসা সেৱাৰ পৰা বঞ্চিত ফাটেমাবাজ চাহ বাগিচাত নতুন দায়িত্ব লোৱা লাভ কৰাৰ পাছতে ৰাজেশ জালানৰ নেতৃত্বত এনেধৰণে এনেধৰণৰ সমস্যা হৈ আছে নেকি এনেকুৱা একদম হৈ থাকে আজি দেখিবলৈ পাইছোঁ আমাৰ ৰাজেশ জালানে এইটো যেতিয়াৰ পৰা আমাৰ এই ফাটেমাবাজ চাহ বাগিচাত মালিক হিচাপে চলাই আছে তেতিয়াৰ পৰা আমি আমি নিজে ছাত্ৰ সন্থা কৰি আছোঁ আজিলৈকে মানে মানে ক্লিয়াৰ দেখা নাই তাকৰ লেনদেনটো যেনেকুৱা এগ্ৰিমেণ্ট কৰিছে এই এগ্ৰীমেণ্টৰ তথ্যত কোনো এটা লেনদেনটো ভালকৈ আজিলৈকে দেখাই পোৱা নাই মই সেইটো কাৰণে আমাৰ আদিবাসীৰ পৰা ছাত্ৰ সন্তাৰ পৰা ডাইৰেক্ট কথা যেনেকুৱা এগ্ৰীমেণ্ট কৰিছে তেনেকুৱা আমাক আমাৰ শ্ৰমিকবিলাকক দিয়ক তেতিয়াহ'লে আমি তেখেতক ছাপৰ্ট কৰিম আৰু যদি আমাৰ এনেকুৱা যদি দুৰ্নীতি কৰি থাকে তেতিয়াহ'লে আমি কেতিয়াও আদি আদিবাসী ছাত্ৰ সন্তাৰ পৰা কেতিয়াও ছাপোৰ্ট নকৰোঁ আৰু আমি ডাইৰেক্টলি এইটো গ্ৰহণযোগ্য নক নক'ম কিয় কাৰণ আজিলৈকে যেনেকুৱা এগ্ৰীমেণ্ট কৰিছে তেনেকুৱা কিন্তু তেহেঁতে মালিকে জালান জান ৰাজি জালান জানে তেনেকুৱা ফুলফিল কৰা নাই গতিকে আজিলৈকেও আমি দেখিবলৈ পোৱা নাই গতিকে আমাৰ লাষ্ট কথা এটাই যে আদিবাসী ছাত্ৰ সন্ত্ৰৰ পৰা যদি এনেকুৱা আমাৰ শ্ৰমিক বাগিচাৰ বিভিন্ন ধৰণৰ শ্ৰমিক থাকে বিভিন্ন জাতিবিলাক থাকে তেহেঁতে কাম কৰি থাকে তেখেতক যদি এনেকুৱা শুষণ লিখি চলায় তেতিয়াহ'লে আমাৰ আদিবাসীৰ পৰা চিধা কথা এইবিলাক আমি কেতিয়াও একচেপ্ট নকৰোঁ অকল ফাটেঙাবাদ চাহ বাগিচাত নহয় ৰাজ্যৰ বিভিন্ন চাহ চাহ বাগিচাসমূহত এ চি এম এছে তেনেধৰণে টকা সংগ্ৰহ কৰি আহিছে ইয়াৰ ভিতৰত নেক্সাছ কি আচলতে কিবা জানিব পাৰিম নেকি এ চি এম এছে কি কৰি আচলতে একচুৱেলি আমি দেখিবলৈ পাইছোঁ যেনেকুৱা তেহেঁতে মানে শ্ৰমিকৰ যে তাৰ প্ৰতিনিধি থাকে এ চি এম এছ বুলি কয় তেখেতে একচুৱেলি শ্ৰমিকক নজনাকৈ ত নিজাববীয়াকৈ পইচাবিলাক কাটি লয় এইবিলাক ক'ত যায় ক'ত নহয় কোনো শ্ৰমিকে কোনোৱে গম নাপায় যাৰ কাৰণে এছ চি এম এছৰ পৰা এইটো আমি সুকীয়ানি সুকীয়ানি দিয়ক এছ চি এম এ সুকীয়ানি দিওঁ যাতে এনেকুৱা যাতে এনেকুৱা দুৰ্নীতি নকৰক আজি শ্ৰমিকৰ পৰা এনেকুৱা কাটি লয় পইচাটো এই পইচাটো সঠিক ক'ত যায় এই শ্ৰমিকেইটা বুজি নাপায় যাৰ কাৰণে এনেকুৱা আমাৰ কেতিয়াবা পৰিৱেশটো বাগিচাৰ এৰিয়াত এইটো পৰিৱেশটোৰ সৃষ্টি হয় ভৰাণ জিলা এইবেলিয়ে নহয় এইবেলি দুৰ্গা পূজাৰ বনাছক লৈ নহয় বছৰ বছৰ ধৰি আচলতে এ চি এম এছৰ নেতৃত্বত বাগিচা শ্ৰমিকসকলৰ পৰা ধন কাটি লয় আৰু এই ধন আচলতে ক'ত যায় এতিয়ালৈকে কোনেও স্পষ্ট কৰি স্পষ্ট ক'ব নোৱাৰে আৰু কিহৰ এই কিহত ব্যৱহাৰ কৰা হয় এই ধন তাক কোনো হতাশাত ভোগে এই চাহ বাগিচা শ্ৰমিকসকল বিভিন্ন সময়ত চাহ বাগিচা শ্ৰমিকসকলে অভিযোগ উখাপন কৰে বিভিন্ন বিভাগীয় কৰ্তৃপক্ষই ইয়াৰ বিষয়ে অৱগত কৰে যদিও এই ক্ষেত্ৰত কোনো ধৰণৰ সুফল লাভ নকৰে বাগিচা চাহ বাগিচা শ্ৰমিকসকলে ফাতেঙাবাদ চাহ বাগিচাৰ এয়াই প্ৰথম কথা নহয় ফাটেঙা বাগিচাৰ বিভিন্ন সময়ত চাহ শ্ৰমিকসকল বঞ্চিত হৈ আছে ৰেচনৰ পৰা চিকিৎসা সেৱাৰ পৰা বঞ্চিত হৈ আছে আৰু পি এফ ধনৰ পৰা বঞ্চিত হৈ আছে বিভিন্নজন ফাতে চাহ বাগিচাৰ কিন্তু অভিযোগ অনুসৰি ফাতেঙাবাদ চাহ বাগিচাত যেতিয়াৰ পৰা ৰাজেশ জালানে ফাটেঙাবাদ চাহ বাগিচাৰ দায়িত্ব লাভ কৰি আছে তাৰ পিছৰে পৰা ফাতেঙাবাদ চাহ বাগিচাত শ্ৰমিকসকল শোষিত নিষ্পেষিত হৈ থকাৰ অভিযোগ উখাপন আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ